সোণাৰীত খাম কটা নাই বানৰ সংহাৰ। বছৰৰ প্ৰথমটো বানত এতিয়া সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে সাধাৰণ জনতা। ইফালে টিয়ক নৈৰ বাঢ়নী পানীয়ে সোণাৰীৰ ৰতনপুৰ চাহ বাগিচা প্লাৱিত কৰাত স্তব্ধ হৈ পৰিছে বাগিচাৰ কাম কাজ। কোনো কোনো শ্ৰমিকৰ ঘৰৰ ভিতৰলৈ পানী সোমোৱাৰ ফলত ওচৰৰ ওখ স্থানত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে। মই এতিয়া লাইনত আছোঁ, ইয়াত আৰু ঘৰ আছে আমাৰ সেইফালে বস্তিফালে। আৰু কিমান ঘৰ মানুহ আছে তাত? পানী সোমাইছে আছে 12-13টামান ঘৰ। সিহঁতৰ খাবলৈ অসুবিধা হৈছে, খাবলৈ বনাই খাবলৈ অসুবিধা হৈছে, ঘৰৰ ভিতৰত পানী সোমাই গৈছে। আপুনি বাগানৰ পৰা একো সাহাৰ্য দিয়া নাই? বাগানৰ পৰা আমাক একো সাহাৰ্য আমাক চাবলৈও অহা নাই, খাবলৈ নিজৰ ঘৰত থাকিব পৰা নাই নেকি? চবেই পৰা নাই, কিছুমানৰ ঘৰ অলপ ওপৰত আছে, সিহঁতি যেনে তেনে আছে আৰু। সোণাৰী নগৰৰ লগতে চফ্ৰাই বেঙেনাবাৰী পঞ্চায়তৰ বিভিন্ন প্ৰান্তত নাগালেণ্ডৰ মন জিলাৰ পৰা বৈ অহা টাউকাক নৈৰ বাঢ়নী পানীৰ ফলত জলমগ্ন হৈছে। সোণাৰী নগৰৰ শান্তিপুৰ, পাৰ্বতীপুৰ, সেউজীয়াপাম, ভৱানীপুৰ, লাচিত নগৰ, দক্ষিণ সোণাৰী অঞ্চল প্লাৱিত কৰিছে। দুজাক বৰষুণত যদি এনেধৰণে বাঢ়নী পানী যদি জনসাধাৰণ ক্ষতিগ্ৰস্ত কৰিবলৈ হয়, আগন্তুক আৰু বহু দিন আছে তেনেকুৱা, আৰু হয়তো বহু বানপানী আহিবলগীয়া আছে। গতিকে এই বানপানীটো আমি স্থায়ী সমাধানৰ কাৰণে আমি নিশ্চয় কিবা এটা উপায় অৱলম্বন কৰিব লাগিব, চৰকাৰৰ ঘৰত এইটো দাবী উত্থাপন কৰিব লাগিব। চৰকাৰৰ ঘৰত এতিয়া আমাৰ বাজেট অধিৱেশন আহি আছে, তাত আমি পৰাপক্ষত এই বিষয়ে আমি উত্থাপন কৰিম। সমষ্টিটোৰ বিভিন্ন প্ৰান্তত সৃষ্টি হোৱা বানপানীৰ ফলত ক্ষতিগ্ৰস্ত লোকৰ কাষত উপস্থিত হৈ কিছু পৰিমাণে সাহায্য বিতৰণ কৰে সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে। ব্যুৰ' ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।